নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো হওক বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে ফেব্ৰুৱাৰী মাহটো কেনেকুৱা যাব ব ৱ আৰু হৰ্চ এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে বৃষ ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি জানিম স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব বা বেমাৰ আজাৰৰ ক্ষেত্ৰত কিমানখিনি সাৱধানতা অৱলম্বন কৰিব লাগিব উপাৰ্জন ধন সঞ্চয় চৰকাৰী চাকৰি ব্যৱসায় ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ পৰা কিমান ছাপৰ্ট লাভ কৰিব পাৰিব প্ৰেম প্ৰসংগৰ বা লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত কেনেকুৱা হ'ব বৈবাহিক জীৱনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব সাধাৰণ শিক্ষা উচ্চ শিক্ষা এই সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলেগটো চি অল চিলেক্ট কৰি দিব মই আপোনালোকক এটা বহুত ডাঙৰ পইণ্ট ক'বলৈ গৈ আছোঁ খুব মনোযোগ দি শুনিব এইখিনিয়ে সময় আপোনালোকৰ কৰ্মপ্ৰাপ্তিৰ কাৰণে মই বাৰু গোটেইবিলাক কভাৰ এই যিবিলাক পইণ্ট ক'লোঁ গোটেই পইণ্ট কভাৰ কৰি আছোঁ কিন্তু মই আৰম্ভণিতে কৈছোঁ যে এইখিনিয়ে সময় আপোনালোকৰ এই শনিগ্ৰহটোৰ যিটো স্থিতি আছে এই শনিগ্ৰহটোৰ স্থিতিয়ে আপোনালোকক এইখিনি সময়ছোৱা বনাব কিছুমান প্ৰব্লেমো আছে কিন্তু মই কৈছোঁ যে আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত এইখিনিয়ে সময় আপোনালোকে নিজক যিমান পাৰে আপলিফমেণ্ট কৰাই লওক মানে ওপৰলৈ উঠাই লওক এইখিনি সময়ছোৱাতে আপোনালোকৰ কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত ভাল দেখা গৈছে পদোন্নতিৰ ক্ষেত্ৰত ভাল দেখা গৈছে ইনকামত বৃদ্ধিৰ ক্ষেত্ৰত ভাল দেখা গৈছে এইখিনিয়ে সময় যিটো সময়ত আপোনালোকে যদি ভুল কৰে তেতিয়াহ'লে আপোনালোকৰ নিজেই নিজৰ বৰবাদী যিটো বা আপোনালোকৰ প্ৰব্লেমৰ ক্ৰিয়েট কৰিব এইখিনি সময়ছোৱা সাৱধান হওক এইখিনি সময়ছোৱা কৰ্মস্থানত যিমান পাৰে আপোনালোকৰ নিজকে আপ্লিফমেণ্ট বা ওপৰলৈ উঠাই লওক এতিয়া আৰম্ভ কৰিছো স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতিলৈ যোৱাৰ আগতে মই দেখুৱাই দিছোঁ যে আপোনালোকৰ দেহৰ যিটো স্থান তনুভাৱ তনুভাৱৰ অধিপতি আৰু ৰোগৰ স্থানৰো অধিপতি হৈছে শুক্ৰ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে এটা সংঘৰ্ষৰ ঘৰত আছে হয়তো আপোনালোকৰ জানুৱাৰীৰ শেষভাগৰ পৰা আপোনালোকৰ দেহৰ অলপ বেমাৰ আজাৰ হৈ আছে কিন্তু বাৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো যেতিয়া আপোনালোকৰ ইয়াতে সোমাব ভাগ্যৰ স্থানত সোমাব মিত্ৰ ৰাশিষ্ট হ'ব সেইখিনি সময়ছোৱাত আপোনালোকৰ বাৰ তাৰিখৰ পিছৰ পৰা দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্টখিনি মজবুত হ'ব বহুতেই বেছি মজবুত হ'ব এলাহেলাত আপোনালোকৰ ধৰি লওক বেমাৰ আজাৰ নহ'ব এইখিনি সময়ছোৱাত বাৰ তাৰিখলৈকে সাৱধান বাৰ তাৰিখৰ পিছৰ পৰা সিমান এটা টেনশ্যন নাই আপোনালোকৰ ৰোগৰ স্থানত দেখিবলৈ পাইছে যে আপোনালোকৰ কাৰণে যদি ডায়েবেটিছ বেমাৰী হয় বা আপোনালোকৰ যদি লিভাৰ সম্বন্ধীয় কিছুমানৰ ফেটি লিভাৰ থাকে কিছুমানৰ জণ্ডিচ হৈ গৈছে এনেকুৱা ধৰণৰ যদি আপোনালোকৰ হৈছে তেতিয়াহ'লে এইখিনি সময়ছোৱা আপোনালোকে চেনি বা মিঠা বস্তু অলপ কমকে খাব তেল জাতীয় বস্তু কমকৈ খাব যদি লিভাৰৰ প্ৰব্লেম আছে আপোনালোকে সাৱধান হ'বই লাগিব বেমাৰ আজাৰৰ ক্ষেত্ৰত বৰ এটা বৰ্তমান সময়ছোৱা ভাল নহয় আপোনালোকৰ বেমাৰ আজাৰৰ ক্ষেত্ৰত বাৰ তাৰিখৰ পিছৰ সময়ছোৱা ভাল কিন্তু বাৰ তাৰিখৰ আগৰ সময়ছোৱা বৰ এটা ভাল নহয় আপোনালোকৰ হাওফাওৰ স্থানত আপোনালোকৰ শনি গ্ৰহটোৰ দৃষ্টি আছে চাহ প্ৰশ্বাসজনিত উশাহত কষ্ট পোৱা বা বুকুৰ বিষ এনেকুৱা ধৰণৰ বেমাৰো এইখিনি সময়ছোৱাত হোৱাটো স্বাভাৱিক কিন্তু মই আকৌ এবাৰ কৈছোঁ বাৰ তাৰিখৰ পিছত আপোনালোকৰ যথেষ্টখিনি ফালৰ পিনে আহিব এতিয়া জানো আহক আপোনালোকৰ উপাৰ্জন আৰু ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জনৰ ঘৰত দেখিবলৈ পাৰিছে ৰাহুগ্ৰহটো ৰাহু গ্ৰহটো হৈছে এটা উচ্চ অভিলাসৰ কাৰক হয় আপোনালোকৰ যিবিলাক হায়াৰ এম্বিচন আছে মনত কিবা এটা নিশ্চয় আছে যে য'ত আপোনালোকে ধৰি লওক কিবা এটা ডাঙৰ কাম কৰিব বিচাৰিছে বা নিজকে কিবা এটা বহুত ভাল প'ষ্টত চাব বিচাৰিছে ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ বহুত ডাঙৰ ডাঙৰ উৎসবিলাক আছে ৰাহুৰ দৃষ্টি ইয়াৰ পৰা আপোনালোকৰ ব্যৱসায়ৰ ঘৰতো আছে সেইকাৰণে কৈছোঁ যে ব্যৱসায়ৰ ঘৰত শনিগ্ৰহটোৰো দৃষ্টি আছে আপোনালোকৰ কাৰণে যোগকাৰক গ্ৰহ হয় এইখিনিয়ে সময় আপোনালোকে নিজকে যিমান পাৰে ব্যৱসায়ৰ ক্ষেত্ৰত হওক বা কৰ্মস্থানৰ ক্ষেত্ৰত হওক ইনক্ৰিমেণ্ট কৰাই লওক উপাৰ্জন বৃদ্ধি কৰিবৰ কাৰণে চবচে বেষ্ট সময় চলি আছে এইখিনি সময়ছোৱাত হ'ব কিছুমান আপোনালোকৰ কনফিউজনৰ ক্ৰিয়েট হৈ থাকিব কিন্তু দ্বাৰশস্থ হৈ থকাৰ কাৰণে আপোনালোকৰ মনৰ কিছুমান কথা এনেকুৱা কিছুমান চিন্তা আহি থাকিব যিটো আপোনালোকৰ মনত অলপ ভয় ভাৱৰ সঞ্চাৰ কৰিব বৃহস্পতিৰ ওপৰত শনিগ্ৰহটোৰো দৃষ্টি আছে এক্সপেঞ্চন কৰিবৰ কাৰণে বৰ এটা ভাল নহয় কিন্তু ইনকামত বৃদ্ধিৰ কাৰণে ভাল সঞ্চয়ৰ ঘৰ যিটো হয় ধন সঞ্চয়ৰ ঘৰৰ অধিপতি বুধ গ্ৰহটো আৰম্ভ এতিয়া ইয়াতে আছে বিশ তাৰিখলৈকে এইটো এটা খুবেই ভাল স্থিতি বুধ তাৰপিছত আপোনালোকৰ শনিৰ সৈতে জুতি বনাব শনিৰ সৈতে আপোনালোকৰ আপোনালোকৰ কৰ্মক্ষেত্ৰত অলপ বিলম্ব দেখা গৈছে আপোনালোকে অলপ সময়তকৈ আগতে কামবিলাক কৰিব লাগিব আপোনালোকৰ উপাৰ্জনৰ ক্ষেত্ৰত ভাল ধন সঞ্চয়ৰ ক্ষেত্ৰতো বিশেষভাৱে ভাল বৰ্তমান সময়ছোৱাত ধনৰ স্থানত আপোনালোকৰ মংগল গ্ৰহটোৰ দৃষ্টি আছে শুক্ৰ গ্ৰহটোৰ দৃষ্টি আছে কিন্তু মংগল গ্ৰহটো পাঁচ তাৰিখে ইয়াৰ পৰা ইয়াতে আহিব আপোনালোকৰ কাৰণে মংগল গ্ৰহটো বৰ এটা পজিটিভ প্লেনেট নহয় তথাপিও যিহেতু আপোনালোকৰ কাৰণে ব্যৱসায়ৰ ঘৰৰ অধিপতি হয় মংগল গ্ৰহটো মই বাৰু ব্যৱসায়ৰ ক্ষেত্ৰতো কৈ দিলোঁ অলৰেডি মই চাকৰিৰ ক্ষেত্ৰতো কৈছোঁ যে চাকৰিৰ ক্ষেত্ৰত এইখিনি সময়ছোৱা খুবেই ভাল কাৰণ এই চাৰিটা পইণ্ট উপাৰ্জন ধন চাকৰি ব্যৱসায় এইকেইটা হ'ল ইণ্টাৰলিংক হয় এইকেইটা কানেক্টেড বস্তু হয় যদি ভাল চাকৰি কৰিছে ভাল উপাৰ্জন কৰিব যদি ভাল ব্যৱসায় কৰিছে তেতিয়াও ভাল উপাৰ্জন হ'ব যদি বৰ্তমান সময়ছোৱা পাঁচ তাৰিখৰ পিছৰ সময়ছোৱা ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে ভাল শনি গ্ৰহটোৰ দৃষ্টি ব্যৱসায়ৰ ঘৰতো আছে শনি গ্ৰহটো আপোনালোকৰ কাৰণে ভাগ্যস্থান আৰু কৰ্মস্থানৰ অধিপতি হয় এটা যোগকাৰক গ্ৰহ হয় শনি গ্ৰহটো আপোনালোকৰ জন্মকুণ্ডলীত যদি দুৰ্বল নহয় বা স্থিতি যদি মজবুত আছে তেতিয়াহ'লে আপোনালোকে এইখিনি সময়ছোৱাত নিজকে ইমানেই আপলিফমেণ্ট কৰিব পাৰিব যে আপোনালোকে অভাৱনীয় ধৰণৰ মানে বা যিটো মানে কল্পনা কৰিব নোৱাৰা ধৰণৰ আপোনালোকে এইখিনি সময়ছোৱাত নিজকে আপলিফমেণ্ট বা আপোনালোকৰ ইনকাম বা ধনৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব চৰকাৰী চাকৰিৰ ক্ষেত্ৰতো ভাল সুযোগ পাব এইখিনি সময়ছোৱাত ৰবি ইয়াতে আছে যদিও ৰবি গ্ৰহটো বাৰ তাৰিখৰ পিছত ইয়াতে শনিৰ সৈতে জুতি বনাব সেইখিনি সময়ছোৱাত অলপ সাৱধান হ'ব লাগিব বাৰ তাৰিখৰ পিছত আপোনালোকৰ যিবিলাক সহকৰ্মী থাকিব সহযোগী থাকিব তেওঁলোকৰ পৰা অকণমান হ'লেও সাৱধানে চলিব লাগিব এইখিনি সময়ছোৱাত আপুনি নিজৰ কাম বেলেগক গতালে নহ'ব বেলেগক গোটালে আপোনালোকৰ প্ৰব্লেমৰ ক্ৰিয়েট হ'ব বা আপোনালোকৰ বদনামো হ'ব পাৰে এইখিনি সময়ছোৱাত সাৱধান হ'ব লাগিব ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত চালে ভাগ্য স্থানত ৰবিৰ স্থিতি খুবেই ভাল আপোনালোকৰ বুধৰ স্থিতি আছে ইয়াতে খুবেই ভাল স্থিতি বুধ গ্ৰহটো ইয়াতে বিশ তাৰিখলৈকে থাকিব বাৰ তাৰিখে ৰবি গ্ৰহটো ইয়াৰ পৰা আপোনালোকৰ কৰ্মস্থানত সোমাব বুধ গ্ৰহটো বিছ তাৰিখে আপোনালোকৰ ইয়াতে কৰ্মস্থানত সোমাব সেইখিনি সময়ছাতে পাঁচ তাৰিখে মংগল গ্ৰহটো ইয়াতে আহিব শুক্ৰ গ্ৰহটো বাৰ তাৰিখে ইয়াতে আহিব চ' মুঠতে চাবলৈ গ'লে মংগল আৰু শুক্ৰ মংগল ইয়াতে তুংগী হ'ব আপোনালোকৰ কাৰণে ব্যৱসায় কৰাৰ অধিপতি যেতিয়া ভাগ্যৰ স্থানত গৈ তুংগী হ'ব তাৰমানে এনেকুৱা বুজিব পাৰিব যে আপোনালোকক যিটো বস্তু বা যিটো ব্যৱসায় কৰি আছে আপুনি যদি ভালদৰে প্ৰতিষ্ঠিত হৈছে এইখিনি সময়ছোৱাত ইমানেই সুযোগ সুবিধা পাব যে আপোনালোকে ধৰি লওক কোনটো কাম কৰোঁ কোনটো কাম নকৰোঁ এনেকুৱা ধৰণৰ লাগিব সুযোগ সুবিধাবিলাক ভালদৰে পজিটিভলি আপোনালোকে চেনেলাইজ কৰিব লাগিব কেনেকুৱা ধৰণৰ ধৰণে আপোনালোকৰ সুযোগ সুবিধাটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকে ৰূপান্তৰিত কৰিব বা আপোনালোকৰ ইনকাম বা আপোনালোকৰ উপাৰ্জনত বৃদ্ধিৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ৰূপান্তৰ কৰিব সেইখিনি আপোনালোকে নিশ্চয় মাথা মাৰিব লাগিব মই এতিয়া কৰ্মস্থানৰ ক্ষেত্ৰতো বাৰু কৈ দিছোঁ বাৰু কোনবিলাক বিভাগৰ ক্ষেত্ৰত কণীগ্ৰহটো যিহেতু ইয়াতে খুব বলি অৱস্থাত আছে সহ পঞ্চম অপুযোগ বনাই আছে বহুতেই ভাল সেইখিনি সময়ছোৱাত আপোনালোকে যদি লো যন্ত্ৰ পাতি বা কনষ্ট্ৰাকশ্যন সম্বন্ধীয় কিবা কাম কৰি আছে বহুতেই ভাল এইখিনি সময়ছোৱাত চিভিল ইঞ্জিনিয়াৰিঙত যদি আপোনালোকে যদি কিবা ৰিলেটেড কাম কৰি আছে তেতিয়াহ'লে বহুতেই ভাল কলাবৰণৰ বস্তুৰ ব্যৱসায় তেল তিলৰ ব্যৱসায় যদি কৰি আছে বহুতেই ভাল লোৰ ব্যৱসায় বহুতেই ভাল আপোনালোকৰ আইৰণ ইণ্ডাষ্ট্ৰি আছে বহুতেই ভাল এইখিনি সময়ছোৱাত জোতা চেণ্ডেল ফাৰ্নিচাৰৰ যদি ব্যৱসায় কৰি আছে সেইবিলাক ক্ষেত্ৰতো ভাল দেখা গৈছে অচল সম্পত্তিৰ ব্যৱসায় আপোনালোকে মাটি বাৰীৰ ব্যৱসায় যদি হয় ভাল কিন্তু আপোনালোকৰ কিন্তু সা সম্পত্তি ৰিলেটেড ক্ষেত্ৰত অলপ হ'লেও এইখিনি সময়ছোৱাত ক্লাছ হোৱাৰ সম্ভাৱনা আছে শনিগ্ৰহটোৰ যিহেতু ইয়াতে দৃষ্টি পৰি আছে আপোনালোকৰ সা সম্পত্তিৰ স্থানত আপোনালোকৰ কিবা নহয় কিবা ক'ৰ্ট কেছ বা লিডিগেচন এইবিলাকো হ'ব পাৰে এইখিনি সময়ছোৱাত সাৱধান হ'ব লাগিব আপোনালোকে যদি ছাৰ্ভিচ প্ৰভাইডাৰ হয় বা মজুৰি ছাপ্লাই কৰে যদি ৱৰ্ক ফ'ৰ্চ আপোনালোকৰ যদি মানুহৰ যিটো ছাপ্লাই কৰা হয় যেনেকুৱাকৈ আপোনালোকে কিছুমান কৰ্মচাৰীৰ যদি যোগান ধৰে তেতিয়াহ'লে তেনেকুৱা ব্যৱসায়ৰ ক্ষেত্ৰতো আপোনালোকৰ ভাল দেখা গৈছে খনিজ পদাৰ্থ বা অইল চেক্টৰৰ ক্ষেত্ৰতো এইখিনি সময়ছোৱা বহুতেই ভাল চৰকাৰী চাকৰি প্ৰাপ্তিৰ ক্ষেত্ৰতো ভালেই দেখা গৈছে ভাগ্যৰ স্থানত বা পিতা বা গুৰুজনাৰ স্থানৰ অধিপতি শনিগ্ৰহটো আপোনালোকৰ যিহেতু বৰ্তমান কেন্দ্ৰ ভৱত এটা মানে বলি অৱস্থাত আছে এটা বিশেষভাৱে চ' এইখিনি সময়ছোৱাত আপোনালোকে কৰ্মক্ষেত্ৰত যিমান পাৰে মই বাৰে বাৰে ৰিপিট কৰি আছো যে কৰ্মস্থানটো আপোনালোকে এইখিনি সময়ছোৱাই ভাল সময় আপোনালোকে আৰু দুমাহ তিনিমাহলৈকে বহুতেই ভাল জুনৰ পৰাও যেতিয়া বক্ৰী হ'ব তেতিয়া অকণমান প্ৰব্লেমৰ ক্ৰিয়েট কৰিব চ' জানুৱাৰী বুলি নহয় জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে'লৈকে আপোনালোকে যিমান পাৰে নিজকে উঠাই লওক নিজে নিজৰ বৰবাদী নকৰিব ভাল ডিচিশ্যন ল'ব লাগিব হৈ থকাৰ কাৰণে ভুল ডিচিশ্যন লোৱাৰ সম্ভাৱনা দেখা গৈছে চ' এইখিনি সময়ছোৱাত সাৱধান হ'ব লাগিব ভাগ্যৰ ফালৰ পৰা অপৰচুনিটি পাব বুলিয়ে ক'লোঁ পিতাৰ ফালৰ পৰাও অলপ ষ্ট্ৰিক্ট আপোনালোকক ৰাখিব পাৰে সময়ৰ কাম সময়ত কৰি দেখুৱাব পাৰিব লাগিব তেতিয়াও পিতাৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰিব গুৰুজনৰ পৰাও ছাপৰ্ট লাভ কৰিব পাৰিব ধৰ্মীয় কৰ্মীৰ ক্ষেত্ৰতো বেয়া নহয় এইখিনি সময়ছোৱাত আপোনালোকৰ বৰ যদিও এইখিনি সময়ছোৱাত চাপ' স্পৃহা দেখা নাযাব তথাপিও এইখিনি সময়ছোৱাত ধৰ্মীয় কৰ্মীৰ ক্ষেত্ৰত সাধাৰণভাৱে চলি থাকিব এইখিনি সময়ছোৱা বেয়া নহয় প্ৰেম প্ৰসংগৰ ক্ষেত্ৰতো বৰ এটা ভাল নহ'ল আপোনালোকৰ প্ৰেমৰ স্থানত কেতুৰ স্থিতিৰ কাৰণে ইয়াতে কোনো ধৰণৰ শুভগ্ৰহৰ দৃষ্টি নথকাৰ কাৰণে এইখিনি সময়ছোৱা অলপ প্ৰব্লেমেটিক দেখা গৈছে প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত বিৰক্তিভাৱ আহিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকৰ মনৰ কিছুমান বিৰক্তি ভাৱৰ কাৰণে আপোনালোকৰ যিবিলাক লাভাৰ বা আপোনালোকৰ প্ৰেমিক বা প্ৰেমিকাৰ সৈতে মনোমালিন্য হোৱাটো স্বাভাৱিক সৰু সৰু কথাতে যিটো ধৰি লওক ত্যাগ পাতিয়ে হওক আপোনালোকৰ বিৰক্তিভাৱৰ কাৰণে হওক বিশ্বাসাত্মক কিছুমান চিন্তা আহিব পাৰে যে এৰিয়ে দিওঁ নেকি ৰিলেশ্যনশ্বিপটো নাৰাখোঁ নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন মনত আহিব চ' ধৈৰ্য্য ধৰি আপোনালোকে চলিব লাগিব এইখিনি ক্ষেত্ৰত আপোনালোকৰ নিজস্ব জন্মকুণ্ডলীৰো বহুখিনি প্ৰভাৱ থাকিব ইয়াতে এতিয়া বিবাহ ক্ষেত্ৰত যদি চাওঁ বিবাহৰ স্থানৰ অধিপতি ইয়াতে দ্বাদশস্ত হৈ আছে যদিও পাঁচ তাৰিখৰ পিছৰ সময়ছোৱাৰ পৰা আপোনালোকৰ কাৰণে ভাল মংগল গ্ৰহটো তুংগী হ'ব সেইখিনি সময়ছোৱাত আপোনালোকৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত বিশেষভাৱে এইটো ঘৰত শনি গ্ৰহটো দৃষ্টি থকাৰ কাৰণেও আপোনালোকৰ এইখিনি সময়ছোৱাত পতি বা পত্নীৰ সৈতে অলপ মনোমালিন্য হোৱাটো স্বাভাৱিক এইখিনি সময়ছোৱাত কিছুমান বিৰক্তিকাৰক চিন্তা আহিব কিন্তু লাভ ৰিলেশ্যনশ্বিপৰ তুলনাত বৈবাহিক জীৱন অলপ ভাল এইখিনি সময়ছোৱাত আপোনালোকে ধৈৰ্য ধৰি চলিলেই হ'ব লাভ ৰিলেশ্যন শ্বিপৰ ক্ষেত্ৰত বিশেষভাৱে সাৱধান হ'ব লাগিব সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰবি গ্ৰহটো ভাগ্য স্থানত আছে তাৰপিছত বাৰ তাৰিখে ৰবি গ্ৰহটো ইয়াতে যেতিয়া আহিব সাধাৰণ শিক্ষাৰ ঘৰত দৃষ্টিও দিব চ' আপোনালোকৰ ভালে দেখা গৈছে বাৰ তাৰিখৰ পিছত অলপ বেছি ভাল শনিগ্ৰহটোৰ দৃষ্টিও সাধাৰণ শিক্ষাৰ ঘৰত আপোনালোকৰ এইখিনি সময়ছোৱাত ধৈৰ্য ধৰি যদি সময় অলপ বেছিকৈ দি পঢ়িব পাৰে তেতিয়াহ'লে আপোনালোকৰ বহুতেই ভাল ফল পাব পাৰিব শনিগ্ৰহটোৱে অলপ সময় দিয়াটো বিচাৰে চ' আপোনালোকক সেইকাৰণে কৈছোঁ যে আপোনালোকৰ ভাল ধাৰ গৈছে তাৰপিছত এতিয়া উচ্চ শিক্ষাৰ ক্ষেত্ৰত চাই দিছোঁ উচ্চ শিক্ষাৰ ক্ষেত্ৰত ক্ষেত্ৰত আপোনালোকৰ কেটো গ্ৰহটোৰ স্থিতিৰ কাৰণে ইচ্ছা নাযাব পাৰে এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ প্ৰব্লেমৰ দেখা গৈছে এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ আপোনালোকে নিজে টাইম টেবুল বনাই হ'লেও পঢ়িব লাগিব নহ'লে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ হ'লেও ইয়াতে প্ৰব্লেমেটিক দেখা গৈছে উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেটোৰ স্থিতি বৰ এটা ভাল নহয় উচ্চ শিক্ষাৰ ঘৰত বা পজিটিভ প্লেনেটৰ ইমান এটা প্ৰভাৱ নাই তথাপিও উচ্চ শিক্ষাৰ স্থানৰ অধিপতি যিহেতু বুধ গ্ৰহটো আছে আপোনালোকৰ ভাগ্যস্থানত বা আৰু তাৰপিছত বুধ গ্ৰহটো ইয়াতে যাব বিশ তাৰিখৰ পিছত তেতিয়াও আপোনালোকে অলপ বেছি বেটাৰ ফল লাভ কৰিবলৈ পাৰিব মুঠতে এক্সপেক্টেড ৰিজাল্টখিনি পোৱাৰ ক্ষেত্ৰত কষ্ট কৰিব লাগিব সাধাৰণভাৱে ৰিজাল্টটো পাই যাব চিন্তা নাই উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ বেছি কষ্ট কৰিব লাগিব তেতিয়া বেছি ভাল ফল লাভ কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে ফেব্ৰুৱাৰী মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ